হাই এভৰিৱান, আজি বনাইহে এৰিলোঁ জানেনে একদম ভাইৰেল হৈ থকা এটা ৰেচিপি, আৰু সেয়া হৈছে ফাৰাহ খানৰ য়াখিনি পোলাও। ইমান যে উজু নহয় বনাবলৈ আৰু বিৰাটেই বেছি টেষ্টি, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ কাৰণেও ভিডিঅ'টো দি দিওঁ যাতে আপোনালোকেও ট্ৰাই কৰিব পাৰে। মই ইয়াতে অলপমান মোৰ নিজৰ টুইষ্ট ইউজ কৰিছোঁ, একদম একজেক্টলি মই ৰেচিপিটো ফ'ল' কৰা নাই। তেওঁ তাতে তেল ইউজ কৰিছিলে, মই ইয়াতে এক চামুচ ঘিউ দিলোঁ, আৰু এয়া দেখিছেনে গৰম মছলা তেওঁ ইউজ কৰিছিলে, কিন্তু মই গৰম মছলা দিয়া নাই, মানে যি গোটা মছলা আছিলে যেনে ইলাচি, ডালচেনি আৰু তেজপাত, সেইখিনি মই ফ্ৰাই কৰি ল'লোঁ। আৰু তাৰপাছতে ইয়াতে দুটা পিঁয়াজ, পিঁয়াজ খালি অলপ বেছিকৈ দিলে বেছি ভাল লাগে, দুটা পিঁয়াজ দেখিলে মই এইখিনি ইয়াতে যেতিয়ালৈকে মানে পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ নাযায় তেতিয়ালৈকে ভাজি থাকিম। এতিয়া দেখিলে পিঁয়াজ প্ৰায় ব্ৰাউন হ'বলৈ আৰম্ভ কৰিছে, আৰু এতিয়া মই ইয়াতে ধুই থোৱা এই মাংস কেইপিচ ইয়াতে দি দিম। ইমান সহজ জানেনে, আৰু ক'ব গ'লে নহয় এইটো এটা একচুৱেলি ওৱান পট মিল হয়, আৰু প্ৰেচাৰ কুকাৰতে হৈ যায়, আমি একো কৰিবও নালাগে। ক'ব গ'লে মাংসখিনি দিলোঁ, আৰু তাৰ পাছতে ইয়াতে ৰচুন আদা মই খুন্দি লোৱা আছে, সেয়া তাতে দিলোঁ। তাৰপাছতে মই দিম ইয়াতে জোখমতে নিমখ। ইয়াত জানেনে আমি হালধিৰ ব্যৱহাৰ নকৰোঁ, কাৰণ পিঁয়াজৰ পৰা এটা ধুনীয়া কেৰামেল কালাৰ আহিব, পিংকিছ কালাৰ, সেইটো কাৰণে বেছি ভাল লাগিলে। আৰু তাৰপাছতে ইয়াতে মই অলপমান চিকেনৰ মছলা দিলোঁ, আৰু ধুনীয়াকৈ সকলোখিনি মিক্স কৰিম। দেখিছে লাহে লাহে মই গোটেইখিনি সকলোফালে মিক্স কৰিছোঁ, আৰু ইয়াত আমি একো এতিয়া পানী ব্যৱহাৰ নকৰোঁ, এনেদৰে কম গেছতে মই এইখিনি ধুনীয়াকৈ মিক্স কৰি থাকিম। আৰু যিহেতু ইয়াত মই অলৰেডি নিমখ দিলোঁ, তাৰ মানে চিকেনৰ পৰা পানীটো ওলাবলৈ আৰম্ভ কৰিব, আৰু তাৰ কাৰণে মই এনেদৰে 2 মিনিটমান ঢাকি থৈ দিম। আৰু 2 মিনিটৰ পাছত দিয়া দেখিছে চিকেনৰ পৰা অলৰেডি পানী ওলাব ষ্টাৰ্ট কৰিছে, আৰু এতিয়া মই কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিম আৰু 2টা চিটি লৈ মাংসখিনি সিজাই ল'ম। আৰু 2টা চিটিৰ পাছত চাওক চিকেনৰ পৰা কিমান বেছি জুচ ওলাই গ'ল, আৰু গোটেই যিখিনি আমাৰ পিঁয়াজখিনি আছিলে সেইখিনিও ধুনীয়াকৈ কেৰামেল কালাৰ হৈ বিৰাট ধুনীয়া এটা ৰং আহিছে। আৰু এতিয়া ইয়াতে মই এই যে ধুই থৈছিলোঁ চাউলখিনি, ইয়াত মানে এইটোৱে বেছি ভাল বস্তু যে ধুই আপুনি তিয়াই থ'ব নালাগে, ডাইৰেক্ট মানে ধুই চাউলখিনি ইয়াতে দি দিব লাগে, যিটো একচুৱেলি বহুত উজু হয়, কাৰণ তিয়াই থ'লে কিমান সময় তিয়াম, কেনেকৈ কৰিম, তাৰ চিন্তা নহয়নে বাৰু। এয়া চাউলৰ লগতে দি দিয়া হ'ল আলু। আলু একচুৱেলি নিদিলেও এইটো ৰেচিপি বিৰাট বেছি টেষ্টি হ'ব। আৰু এয়া আছিলে দৈ। দৈত মই অলপমান পানী দি ধুনীয়াকৈ ফেটি থৈছিলোঁ, আৰু এই সকলোখিনি মই ইয়াতে মিক্স কৰি দিম। আচলতে ইয়াত বেলেগ মানে পানী বুলিবলৈ ব্যৱহাৰ কৰা নহয়, এই অকল যিটো দৈ, আমাৰ দৈৰ যিটো পানী, সিমানেই ইয়াক সিজাবৰ কাৰণে প্ৰয়োজন। আচলতে এইখিনি ধুনীয়াকৈ মিক্স কৰাৰ পাছত 4টা চিটি লৈ মই এইখিনি সকলোখিনি সিজাই ল'ম, আৰু যেতিয়া কুকাৰৰ গেছটো যাব নিজে ঢাকনিখন খুলিব, আৰু তাৰপিছত চাওক আমাৰ আজি ডেলিচিয়াছ ৰেচিপি য়াখিনি পোলাও, এটা ভাইৰেল ৰেচিপি ৰেডি হৈ গ'ল। ইমান বেছি সহজ নহয়নে, আৰু খাবলৈ যে বিৰাট বেছি টেষ্টি আছিলে, সঁচাকৈ কৈছোঁ মই। আৰু আপোনালোকে আজিৰ ভিডিঅ'টো চোৱাৰ বাবে মই বহুত বহুত ধন্যবাদ জনালোঁ। অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। বাই।